এ মায়ে একদম তোৰ নামেই লৈ আছে আৰু মই যাম বুলি ভাবি আছো সপ্তাহত যাব পাৰিম মই মাতক মই এই অহা সপ্তাহত যাম কাইলৈ নোৱাৰে নেকি কাইলৈ নোৱাৰিম নহয় কি ইমান কাম আছে নেকি এই নহয় বিয়নীক এৰিব নোৱাৰা হৈছো নহয় আকৌ বিয়নীকো এৰিব নোৱাৰে ন বিয়নীকো নহলে লৈ যাব লাগিব নহ'লে বুলি কথাটো পাতি চাই লওঁ তেতিয়াহ'লে বিৰাট ধুনীয়া লাগিব ক গোটেই খোৱা মানুহে খালি সাঁজ অকমান লৈ যাম বুলি ভাবিলো এতিয়া সাঁজটো ইয়াত নাই ন ভাল সাঁজটো এনেই লোক লগাবলৈ আহিছ গালি কি এনেই লোক লগাইছে অকমান লৈ যাম বুলি ভাবিছো তহঁতি খাবলৈ ওলাই মই অকমান লৈ যাম বাৰু কিবা এটা ব্যৱস্থা কৰিম ৰ'ব ৰহিটো নিব লাগিব অকমান লৈ যাম দেই ৰহিকে বিয়নীক লৈ আহিব মাকো লৈ যাম কথাটো পাতি মেলি দেই এইটো বিৰাট ধুনীয়া ঘৰ হে মাৰ কাৰণে কোনো প্ৰব্লেম নাই এচি লগোৱা আছে মোৰ আৰু বাহিৰৰ ৰুমটোতে থাকিব পাৰিব মোৰ আৰু বাহিৰৰ ৰুমটোতে থাকিব পাৰিব মা এচি লগোৱা আছে কোনো টেনশ্যন নাই তই লৈ আহ শুনিছ নাই কাইলৈ লৈ আহিবি লৈ আহিবি হা কেইদিনমান থাকিব ভাল পাব মায়েও দুইজনী মায়ে বিয়নীয়ে কথা পাতি দিব দেই আৰু অকণমান এনেকুৱাতে ফুৰিব পাৰিব দুইজনীয়ে দেবা মাক লৈ আহিবি তই মা ওচৰত আছে নেকি হ'ব আপোনাৰ বিয়নী আহি গ'ল এইবাৰ চিন্তা নাই মা বিয়নী আহি গ'ল এইবাৰ টাউন খুন্দি খাই থাকিবহে লাগে ঐ মা এইবাৰ টাউন খুন্দি খাই থাকিব লাগে আৰু বিয়নী আহি গ'ল দেই বিয়নী আহি গ'ল দেই বিয়নী আহি গ'ল দেই আৰু সি যে সাজ পানী লৈ আহিম বুলি কৈছে সঁচাকে ভাবি থাকিব দিয়া সাজ পানী মানে জান নাই আমাৰ গাঁৱত যে খাই সেইটো লৈ আহিব বুলি এনেই কৈ দিছে সেই মান ধৰাটো সেই হালধীয়াটো সেইটো সেই হালধীয়া যে মান ধৰাটো যিটো সেইটো লৈ আহিম বুলি কৈছে ৰবি বুলি কয় এই মা বেয়া শক্তি আৰু চিন্তা নাই মা এতিয়া এইবাৰ চিন্তা নাই আছে অলপমান আনিব দে নিচিনা তোমাৰ লগত আইতাই কথা পাতিব কৈছিলে আইতাৰ লগত কথা পতা আমাৰ বেটা কুটুলো কৈ দিয়ক বেটা ভালনে তোমাৰ ভালেই ভাল হয় ভাল পিছে আহিলে তুমি কি কৰিলা পঢ়িলে নাই মানুহে পঢ়া নিজৰ কাম কৰি থাকা দেই শুন মই গ'লে বা আহিলে পাৰিলে আহিবা মাৰো গা ভাল নাই মাৰো গা ভাল নাই দেউতাৰো গা ভাল নাই গোটেইখন বেমাৰ পৰি আছে পাই তুমি এবাৰ আহিবা মোক চাবলৈ নাই কোৱা গৈছে বাৰু আকৌ এবাৰ মাতি দিয়ক তুমি এবাৰ আহিবা মোক চাবলৈ আহিবা আকৌ এদিন মোক চাই মই যাম গ'লে মই যাম হ'ব হ'ব তই সোনকালে গুচি আহ
ভাল হৈছে নাই? এই হোষ্টেলৰ পৰা মানে গধূলি সময়ত ওলাব দিয়ে হে। স্কুটি লৈ ক'ৰবাত গৈছিলে গাঁৱলৈ, যাওঁতে তাৰ বোলে স্কুটিয়ে বেয়া হৈ গৈছে।